সকলো ৰাইজকে শুভেচ্ছা জ্ঞাপন কৰিছো, বিশেষকৈ শিৱসাগৰ বাসীক শুভেচ্ছা জ্ঞাপন কৰিছো। আৰু কা আন্দোলনৰ 5 জন শ্বহীদক মোৰ পিনৰ পৰা শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছো। আৰু এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত জি এম চি এইচৰ পৰা আমাৰ সাংবাদিক আছে বিকাশ শৰ্মা। বিকাশৰ সৈতে আমি সংযুক্ত হৈছো। বিকাশ, আপোনাৰ ওচৰলৈ আহিছো। আৰু অখিল গগৈক যিহেতু আজি বিধায়ক হিচাপে শপত গ্ৰহণ কৰিব, এদিনৰ বাবে তেওঁৰ জামিন মঞ্জুৰ কৰা হৈছে, বৰ্তমান তেওঁ ওলাই গৈছে। বিকাশ, হয়, মেডিটি কিছু সময় অপেক্ষা কৰিব লাগিব। ইতিমধ্যে দেখিবলৈ পাইছে জে এম চি এইচ চৌহদত ইয়াত কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে। ইয়াত যদি চাই তেতিয়াহ'লে আৰক্ষী চি আৰ পি এফৰ ইয়াত জোৱানসকল তেওঁলোকে আহিছে। আৰু অতি কটকটীয়া যি নিৰাপত্তা বেষ্টনীৰ মাজত ৰাজ্য দলৰ সভাপতি অখিল গগৈক তেখেতক ইয়াত জে এম চি এইচৰ পৰা বিধানসভা চৌহদলৈ তেখেতক লৈ যোৱা হ'ব। এই মুহূৰ্তত সামগ্ৰিকভাৱে যদি পৰিৱেশ চাই আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ, ইয়াত অখিল গগৈৰ একাংশ সমৰ্থকো তেওঁলোকে আহি ইয়াত উপস্থিত হৈছে। আৰু দেখিবলৈ পাইছে মাত্ৰ কিছু সময় অপেক্ষা কৰিব লাগিব, এখন বাছ ইতিমধ্যে ইয়াত প্ৰৱেশ কৰিছে, যিটো জি এম চি এইচৰ যি মেইন কেবিন আছে সেই কেবিনৰ সন্মুখৰ ভাগত ইয়াত বাছখন ৰখাই দিয়া হৈছে। আৰু এই বাছত উঠাই অখিল গগৈক বিধানসভা চৌহদলৈ লৈ যোৱা হ'ব। আৰু মাত্ৰ কিছু সময় অপেক্ষা কৰিব লাগিব। দেখিবলৈ পাইছে আৰক্ষীয়ে ইয়াত বাধা প্ৰদান কৰিছে, যিসকল ইয়াত সংবাদকৰ্মী লোকসকল আছে তেওঁলোকক নিৰ্দিষ্ট দূৰত্বৰ পৰা ভিডিঅ' ফুটেজ সংগ্ৰহ কৰাৰ বাবে আৰক্ষীয়ে ইয়াত তেওঁলোকে বাধা আৰোপ কৰিছে। আৰু এই মুহূৰ্তত আমি পোনপটীয়াভাৱে দেখুৱাইছোঁ, যিহেতু কাৰাৰুদ্ধ অখিল গগৈ আজি তেখেতে বিধানসভাত তেখেতে বিধায়ক হিচাপে আজি শপত গ্ৰহণ কৰিব। আৰু এক ঐতিহাসিক দিন। আৰু এই সময়ছোৱাত যদি চাই তেতিয়াহ'লে ৰাতিপুৱাৰ ভাগৰ পৰা এই জি এম চি এইচৰ চৌহদত আমি দেখিবলৈ পাইছোঁ অখিল গগৈৰ যথেষ্ট অংশক যি সমৰ্থক আছে তেওঁলোকে আহি ইয়াত উপস্থিত হৈছে। আৰু মাত্ৰ কিছু সময় অপেক্ষা কৰিব লাগিব, ইয়াত কঠোৰ ইয়াত নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে। ইয়াত অখিল গগৈক যিহেতু বিধানসভালৈ লৈ যোৱা হ'ব, আৰু তাৰ পূৰ্বে দেখিবলৈ পাইছে ইয়াত বাহন সাজু কৰি ৰখা হৈছে, আৰক্ষী অৰ্ধসামৰিক বাহিনী ইয়াত মোতায়ন কৰা হৈছে। ইতিমধ্যে জেল কৰ্তৃপক্ষৰো উচ্চপদস্থ বিষয়াসকল আহি ইয়াত উপস্থিত হৈছে। মাত্ৰ কিছু সময় অপেক্ষা কৰিব লাগিব, তাৰপিছতে যিহেতু আজি বিধায়ক হিচাপে অখিল গগৈ শপত গ্ৰহণ কৰিব। আৰু শপত গ্ৰহণৰ পূৰ্বে যদি চায় তেতিয়াহ'লে যিহেতু কাৰাৰুদ্ধ অৱস্থাত অখিল গগৈ জি এম চি এইচত চিকিৎসাধীন হৈ আছে, তেনে অৱস্থাত যদি চায় তেতিয়াহ'লে অখিল গগৈক লৈ যোৱাৰ পূৰ্বে ইয়াত জি এম চি এইচৰ চৌহদত কটকটীয়া নিৰাপত্তা বেষ্টনী এই মুহূৰ্তত যদি চায় তেতিয়াহ'লে গঢ়ি তোলা হৈছে। আৰু মাত্ৰ কিছু সময় অপেক্ষা কৰিব লাগিব, তাৰপিছতে অখিল গগৈক পোনে পোনে জি এম চি এইচৰ চৌহদৰ পৰা তেখেতক বিধানসভা চব মজিয়ালৈ তেখেতক লৈ যোৱা হ'ব। আৰু তাত তেওঁ শিৱসাগৰ সমষ্টিৰ পৰা যিহেতু এইবাৰ তেখেত বিধায়ক হিচাপে নিৰ্বাচিত হৈছে, আৰু তেখেতে আজি বিধায়ক হিচাপে শপত গ্ৰহণ কৰিব। আৰু শপত গ্ৰহণৰ পূৰ্বে যদি চায় তেতিয়াহ'লে জি এম চি এইচত ইতিমধ্যে তেখেতৰ সমৰ্থকসকল আহি ইয়াত উপস্থিত হৈছে। আৰু উপস্থিত হৈ তেখেতক শুভেচ্ছা জ্ঞাপন কৰাৰ লগতে অখিল গগৈ কিছু সময় পূৰ্বে এটা মন্তব্য কৰিছিলে যে তেখেতে শিৱসাগৰবাসীক ৰাইজক তেখেতে কৃতজ্ঞতা জ্ঞাপন কৰিছে। আৰু বিশেষকৈ যদি চায় তেতিয়াহ'লে কাৰণত যি 5 জনকৈ শ্বহীদ হৈছিলে তেওঁলোকক শ্ৰদ্ধাৰে সোঁৱৰিছে। আৰু মাত্ৰ কিছু সময় অপেক্ষা কৰিব লাগিব, ইয়াত সম্পূৰ্ণৰূপে আৰক্ষী প্ৰশাসন সাজু হৈছে। আৰু অতি কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত অখিল গগৈক যিহেতু জি এম চি এইচৰ এই তেখেত চিকিৎসাধীন হৈছে, জি এম চি এইচৰ পৰা তেখেতক বিধানসভাৰ মজিয়ালৈ পোনে পোনে লৈ যোৱা হ'ব। মেদিনী, হয়, বিকাশ দৃশ্যমাকে দেখুৱাই থাকক। আৰু আমি দৃশ্য আপোনালোকক দেখুৱাইছোঁ জি এম চি এইচ চৌহদৰ পৰা। কিছু সময়ৰ পিছতে অখিল গগৈ জি এম চি এইচৰ পৰা ৰাওনা হ'ব, বিধানসভাৰ মজিয়ালৈ শপত গ্ৰহণ কৰিব বিধায়ক হিচাপে। তাৰ বাবে সষ্টম হৈ আছে আৰক্ষী বাহিনী। ইয়াৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ, কাৰাৰুদ্ধ অখিল গগৈ জি এম চি এইচত চিকিৎসাধীন হৈ আছে, কিন্তু এদিনৰ বাবে ন্যায় জামিন মঞ্জুৰ কৰিছে শপত গ্ৰহণৰ বাবে। আৰু ইয়াৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ। আৰু কেইটামান মুহূৰ্তৰ পিছতে জি এম চি এইচ চৌহদৰ পৰা ৰাওনা হ'ব বিধানসভাৰ মজিয়ালৈ। আৰু তাৰ প্ৰাক মুহূৰ্তৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ, সষ্টম হৈ আছে আৰক্ষী বাহিনী, কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা।